नमस्कार अनुभवीस वर्ल्डर एटी नतुन भिडिओ सकुके स्वागत जानालो आज बहुदिन मूरत एटी विषय लिखो पुनः अपना मजदूर आलोचना करी अनुभवीस वर्ल्ड चाहे जाने जो अनुभवीस वर्ल्डे छात्र छात्री सर्वांगीन उन्नतिर क्षेत्र तत्परनाष्टि सहयोग सहयोगिता आगे कारण आरम्भि चेष्टा कर गति के छात्र छात्री शिक्षार लगत जड़ित भिडिओ समूह दियार उपरी अन्यान्य दिशूह ऊपर किसान भिडिओ बनाय के क्या विषय आलोचना कर के विशेष व्यक्तर आपलोक सराय छात्र छात्री सतान नवप्रजन्मटे क्या अकान जो लाभ पे तार चेस्ा आज विषय तो आम अनुभवीस वर्ल्डर एक अविच्छेद अंग अभिभावक विषय किसु आलोचना कारण यू मैं आंतरिकतार विश्वास करूँ जो अक मैं मोर सन्तानटिक भल अकले अपना सन्तानटिक भल ना तो आम सीतक एन भल भविष्य दी पार ना एन भल समाज गढ़ गति के अभिभावक एक बारे एट सहज विषय नजिकाल पेरेन्टिंग विषय पढ़ुआ पढ़ाओ गति के पारो पेरेन्टिंग स्टाडी करा भाल और नारे सीजनक जो अलग सहयोग पारो मैं जनाखि आपना शिकाय अपनी जनाखि मोक शिकायत समाजक धनात्मक दिशा इति पजिटिविटर दिशा आगे लथेष अरिहना जगाम गति के हिसाब मोर किसुदिन मन लगे थका एट कथा अपना आज भाग बतरा कर लाभ अपने जाने बहुते जाने सको जो डिसेम्बर माह राष्ट्रीय शिशु विज्ञान समारोह जी राज्यिक अधिवेशन सीखन आम शोणितपुर जिलार तेजपुर अनुषित जो विभिन्न जिलार पर छात्री शिशु विज्ञानी रक्षार जी दायित्व आसे छात्री अभिभावक हिसाब से मैं थका मेलार व्यवस्था कर सूधा पासी सही समय हुआ एक अभिज्ञता मैं सीदिना जीतने आम विहुए गिनीज बुक अफ वर्ल्ड रेकर्ड निजे सन्निविष्ट आगे समय किस बस्तु मन लगे आज भिडिओ बनाई अपना सके मन आसे एन भिडिओ एन फटो खूब भाइरल और आम विभिन्नजने विभिन्न धरण आलोचना कर बहुक नाचनी माटित बगरी आय जानू आसलते आम अभिभावक आजिकाल प्राय क्षेत्र तेनेर शिशुटी आम सन्तानटी भल भल बस्तु तो दी जाते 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 भल तो चरत कर रखा मानने राख रखा अपने उदाहरण दूँ घर गाड़ी जार घर गाड़ी आपल गाड़ी कि रंग बार सकते एबार भावकसुन कारोबार बगा कारोबार रंगा निजर गाड़ी मन पड़े इतना भावकसुन आपनार रंगर निचिना गाड़ी कार कार आसे निश्चय अपना चकुर आगत कौ कौन मानुरों गाड़ी तेने गाड़ी देखा गई है सही समय बार आपे भाने क्या मानुर घर थका अपना गाड़ी जो बगा तेहला क्या फ्रेडर थका रंगा गाड़ी एन क्या भाने निश्चय ना होगा जो एन रंगा गाड़ी किनीम भाई आपुनी चाह सीकटा दिन जीत रास्ते पदलिये घूर आपनर चकुत केवल रंगा गाड़ी रंगा गाड़ी रंगा गाड़ी रंगा गाड़ी इतना आनी भावकसन एन रंगा गाड़ी किनार कथा अपना मन में बगा नीला कला क्या गाड़ी आहिसे जानो निश्चय ना अं ठीक तेनेदरे सन्तान माने यू जी है जी चाह विचार आसलते आम सीट देखो और आम केयर कन्सार्ण नाम आम सन्तानक गई आस दिनक दिने भल तो चार विरत रखा एन ठाई दीक उदाहरण एन ठाई थकबले दिया आज नाचनी नाची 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 इन गरम नाची से भगरी पड़े भगरी पड़ते अक बहि दी कारो तक टोपनी गुस गई से इगीगर ऊपर गात बगरी पे फुरी से मैं सीखी समय गढ़ी उठा आंतरिकता टोपनी आपुनी सब एट बयस एने मानु आज जार घर रूम ए सी आसे सोफा आ हाईफाई बेड आसे मेट्रेस आसे कि ना कि साधारण दस मिनिटर टोपनर कारण भुक्तभोगी से दस मिनिटर टोपनी विचार से सी नाचनी कीजिए जे एकदम पूरा लाल कल शुब पारिसे इजनी सीजनी गात पड़ पे तैनक टोपनी गई से मजद जी एक आंतरिकता गढ़ी उठिसे आम समय किसाय आम आम सन्तने कष्ट पासे सरकार सरकार बड़ बेहद कम कर
সুবিধা দিব পৰা নাই, বৰ বৰ কথা কয়। আমি এনে কিছুমান বস্তু কওঁতে কওঁতে আমাৰ ল'ৰা ছোৱালীখিনিও লাষ্টত যিখিনি সিহঁতে শান্তি পাইছিলে সিহঁতে লাষ্টত ভাবিবলৈ বাধ্য, মানে তেওঁলোকক আমি জোৰ কৰি ভাবিবলৈ বাধ্য কৰাই পেলাইছোঁ যে আমাৰ তোমালোকক যে ভালটো দিয়া নাই, একো বেয়াটোৱে দি আছে বা বেয়াখিনি। আমি বহুত ল'ৰা ছোৱালীৰ মাজত দেখিছোঁ তেওঁলোকে যেতিয়া বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালী লগ পাইছে, তেওঁলোকৰ লগত মত বিনিময় হৈছে, তেওঁলোকৰ মনত কিমান ফূৰ্তি লাগিছে। কিন্তু সেই সময়তে যেতিয়া আমি কওঁ যে খোৱাবিলাক এনেকুৱাহে নেকি, খোৱা জেগাখিনি এনেকুৱাহে নেকি, পানী এনেকুৱাহে নেকি, ল'ৰা ছোৱালী বহুত কষ্ট হৈছে, সেই কথাখিনি কওঁতে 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 কিন্তু তেওঁলোকৰো এনেকুৱা এটা অভ্যাস হৈ গৈছে যে তেওঁলোকে ভালখিনি চাবলৈ বাদ দি সেই বেয়াখিনিত চকু দিবলৈ আৰম্ভ কৰিছে। আৰু সেই একেই কথাটোৱে মই যেতিয়া এন চি এছ চিৰ ছাত্ৰীখিনিৰ মানে থকাৰ ব্যৱস্থা কৰিছিলোঁ তাত আমি দেখিছিলোঁ যেতিয়ালৈকে বস্তুখিনি দিব বা দিম বুলি কোৱা হোৱা নাছিলে বা আৰু কি পাব পাৰি তেতিয়া কোৱা হোৱা নাছিলে, তেতিয়ালৈকে তেওঁলোকে ধুনীয়াকৈ এডজাষ্ট কৰিব জানিছিলে জীৱনটো, মানে তেওঁলোকৰ সেই যাত্ৰাটো তেওঁলোকৰ সেইখিনি অনুভৱ কৰিব জানিছিলে। তাৰপিছত যেতিয়া কমপ্লেইন কৰা আৰম্ভ হ'ল, এজনে কমপ্লেইন, ইজনৰ কমপ্লেইন, সিজনৰ কমপ্লেইন, তেতিয়া লাষ্টত ল'ৰা ছোৱালীখিনিৰ মাজৰ পৰা কমপ্লেইনবোৰ বাঢ়ি বাঢ়ি আহি থাকিল। অৰ্থাৎ আমি কি কৰিছোঁ, আমাৰ ল'ৰা ছোৱালীক কমফৰ্ট বা সুবিধা দিয়াৰ বাবে যি চেষ্টা কৰিছোঁ তাৰ বিনিময়ত কিন্তু আমি তেওঁলোকক কি কৰিছোঁ, অসন্তুষ্টি আৰু অসুখতাৰ বিফালে ঠেলি দি পঠাইছোঁ। তাৰ ফলত কি হৈছে, আজিকালি ল'ৰা ছোৱালীয়ে সুখী হ'ব নজনা হৈছে। যেতিয়া আমি পোৱাখিনিৰ মাজতে সুখী হ'ব পৰা বা সুখী হৈ থাকিব পৰাটো বহুত ডাঙৰ কথা। আমি হয়তো জীৱনত আমাৰ সকলো লগা বস্তু সকলোখিনি পাব পাৰোঁ কিন্তু আমি তাতো সুখী নহ'ব পাৰোঁ। যি আমি যে তেওঁলোকক আজি শিকাই আছোঁ বস্তু এটাৰ নেগেটিভ ছাইডটো চোৱা বা ঋণাত্মক দিশটো চোৱা, তাৰ বিনিময়ত তেওঁলোকৰ সেই অভ্যাসটো গঢ়ি উঠিব যে তেওঁলোকে হাতত হীৰা এটুকুৰ পালেও কালিলৈ হয়তো হীৰাৰ কাঠটোত তেওঁলোকে দুখ দিব যে এওঁৰ হীৰাৰ কাঠটো এনেকুৱা, মোৰ কাঠটো এনেকুৱা কিয় হ'ল। আৰু আপোনালোকে চাওকচোন, সম্পূৰ্ণ সুখ বা সম্পূৰ্ণ স্বাচ্ছন্দ্য বা সম্পূৰ্ণ মসৃণতা ক'ত আছে? আজি আপুনি মই মোৰ সন্তানটোক পঢ়াইছোঁ, শুনাইছোঁ, হাই ফাই লেভেল এটাত নিব বিচাৰিছোঁ। কি বিচাৰিম, আমাৰ ফালৰ পৰা হাই ফাই যদি আমি ভাবোঁ, এজন প্ৰশাসনিক বিষয়া, এগৰাকী স্পেচ ছাইণ্টিষ্ট, এজন খুব ভাল ডক্টৰ, এজন খুব ভাল ডক্টৰ বুলি যদি আমি কওঁ সেইজনে দিনে ৰাতিয়ে বেমাৰ আজাৰৰ লগত লাগি থাকিবলগীয়া হয়, তেতিয়া আমি যদি চাওঁ সেইটোতো একদম দুনিয়াৰ লেতেৰা বস্তু, চুই লেতেৰা বস্তুৰ লগতে আমি য'ত নেকি শিশুটিক, লগৰ শিশু এটাৰ বেমাৰ হওঁতে তাক লগ কৰিবলৈ নিদিছিলোঁ, সেইটো শিশুৱে ডক্টৰ হ'লে গৈ পেলাই বেমাৰতে লেটপেট খাই থাকিব লাগিব। গতিকে সেই শিশুটিয়ে সেই জবটোত কেতিয়াবা সন্তুষ্টি লাভ কৰিবনে? কেতিয়াও লাভ নকৰে। স্পেচ ছাইণ্টিষ্টসকল আজিকালি ইউটিউবত সকলো ভিডিঅ' এভেইলেবল, আপোনালোকে যদি চাইছে তেওঁলোকৰ যিটো জীৱনধাৰা, তেওঁলোকে টোপাল টোপাল পানী লৈ তেওঁলোকৰ ব্ৰাছ কৰাৰ যিটো কষ্ট, লেট্ৰিন, বাথৰুম পেচাব কৰিবলৈ পাইপৰ ভিতৰত কৰিব লগা হয়, কেনেকুৱা কেনেকুৱা অদ্ভুত ধৰণে তেওঁলোকে এটা জীৱন যাপন কৰিব লগা হয়, তেতিয়াহ'লে আপোনালোকে ভাবেনে আপোনাৰ শিশুটি সেইটো লেভেল পোৱাৰ পিছত তাত কমফৰ্ট জ'ন পাব? আৰু সেই কমফৰ্টখিনি নাপালে তেওঁ সুখী হ'ব পাৰিব? বা এভাৰেষ্ট, একদম হায়েষ্ট পিক, আমি একদম আমাৰ সন্তানক বহুত ওপৰত ৰাখিব বিচাৰোঁ, তো মই ভাবিছোঁ আপোনাৰ সন্তান কাইলৈ এভাৰেষ্ট বিজয় কৰিবলৈ গৈ আছে। সেই ৰাস্তাৰ যি জ্বালা যন্ত্ৰণা, সেই যিখিনি কষ্ট, কেনেধৰণে তেওঁলোকে খাব, হয়তো তাত খাব খুৱাব, তেনেহ'লে আপোনালোকে নিজেই ভাবি চাওকচোন আপোনালোকে কেনেকুৱা এটা কমফৰ্ট জ'নত আপোনাৰ শিশুটিক ডাঙৰ কৰি কেনেকুৱা এটা আনকমফৰ্টেবল লাইফৰ কাৰণে আগবঢ়াই লৈ গৈ আছে। গতিকে এজন অভিভাৱক হিচাপে আমি আমাৰ প্ৰথম আৰু প্ৰধান দায়িত্ব মই ভাবোঁ যে আমি আমাৰ সন্তানক যিকোনো পৰিৱেশত এডজাষ্ট কৰিবলৈ শিকাওঁ। এটা লক্ষ্য স্থানত গৈ সুখী হোৱাতকৈ আমাৰ যিটো বাট, আমাৰ বাটটোত আমি সুখ বিচাৰি পাবলৈ শিকাওঁ, যিখিনি আছে তাৰে সন্তুষ্ট হ'বলৈ শিকাওঁ, নিজৰ লগতে দহজনৰ কথা চিন্তা কৰিবলৈ শিকাওঁ, তেতিয়াহে কিন্তু এজন শিশু প্ৰকৃততে এজন সুস্থ মানসিকতাৰ ব্যক্তি হৈ এজন মানৱ সম্পদত ৰূপায়িত হ'ব পাৰিব। নহ'লে কিন্তু আমি যিধৰণে তেওঁলোকক অভাৰ কনচিয়াছনেছ হৈ পেলাই, অভাৰ কমফৰ্ট জ'নত ৰাখি পেলাই ডাঙৰ কৰিছোঁ বা কমফৰ্ট জ'ন দিব বিচাৰি আছোঁ, সেইফালে কিন্তু তেওঁলোক গৈ জীৱনত একদম সাংঘাতিক আনকমফৰ্ট লাইফ এটা লাভ কৰি অতি অসুখী মানুহ এজন হ'বলৈ আগবাঢ়ি গৈ আছে। আৰু সেয়ে চাগৈ কাৰণ দিনক দিনে মানসিক ৰোগৰ হাৰ দিনক দিনে বাঢ়ি গৈছে বা মানসিক সমস্যা দিনক দিনে বাঢ়ি গৈছে বা সংসাৰিক জীৱনত, সামাজিক জীৱনত যিটো ভাৰসাম্যতা সেয়া হেৰাই পৰিছে।
গতি কথাবর তেনে সহজ আমি নিশ্চয় আমার সন্তানের ভালটোয় বিচারিম নো ডাউট প্রত্যেকজন অভিভাবক হিসাবে আমি ভালটোয় বিচার কিন্তু এটা কথা সদায় মনত রাখব যেতালেক আমি আমার কমফর্ট জোনত থাকিম আমি হোক বা আমার শিশুয়ে হোক তেতালেক কিন্তু আমি একো বিশেষ লাভ করব নোৱাৰিম বা জীবনত একো বিশেষ আগবাড়ি নোৱাৰিম গতি জীবনটুক জীবনটোর ধরনে চাই প্রত্যেকটো পরিবেশের প্রত্যেকটো পরিস্থিতির মোকামিলা করে পেলায় যেটা আমি আগবাড়ি যাম বা প্রত্যেকটো পরিবেশ যেটা আমি এনজয় করবলে লম তেতিয়া আমার লগতে আমার শিশুটির জীবনটো খুব সুন্দর হয়ে পড়ব আর এটি সুন্দর আর সুস্থ মানসিকতার যেটা এটি শিশু ডাঙর হব তো জীবনত যিয়ে করক খুব সুখ অনুভব করব আর তাত খুব ভাল দেখাবলে সক্ষম হব আর আসলতে সেইখিনি শিশুহে আমার সমাজের কারণে এটি সম্পদ হয়ে পেলায় দেখা দিব মোর একটা সরু কথা কইছো মোর নিজের মনত আছে যেটা মই বিএডর ফাইনাল দিছিল মই জন্মরপরা মনত মোর মনত থাকার সেবার মই বেজি লৈছিল কারণ মোর ইমানেই বেশি অসুখ হয়ে আসে লেট্রিন মূরর বিষ পেটর হেৰি বিভিন্ন হয়েছিল মুঠতে জ্বর সাংঘাতিক বেশি জ্বর আর আমার পরীক্ষাটা হয় 4 ঘণ্টা গতি এখন গাড়ি সদায় ভাড়া করে নি তাত 4 ঘণ্টা বহাই রাখি মই ঘুরি অহাটো মোর কারণে সম্ভব নাছিলে বা মোর ঘর তেনেকুৱাকে গৈ পেলাই মোর লগত বহি থাকিব পৰা কিয় ভাইটিহঁত সৰু হৈ আছিলে দেউতাও কামত যাবলগা হৈছিলে মই এখানে বাছতে প্ৰায় 30-40 কিলোমিটার অহা যোৱা কৰিবলগা হৈছিলে বাছ তাৰপিছত মেজিক ৰাতিপুৱা এটাই প্ৰাৰ্থনা কৰি যাওঁ ভগৱান সেই 4 ঘণ্টা সময় পাৰ কৰি দিয়া ঘুৰি আহোঁতে 108ত আহিম প্রত্যেক দিনা তেনেকে প্রার্থনা করে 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 পরীক্ষাটো দিলো বারো বিএডো কমপ্লিট হল কিন্তু সেই বস্তুটো যদি মোক সরুরপরাই ঘর যে যি হোক তো যাসুন হলে কিবা হলে দেখা যাব পাপায় প্রত্যেক দিনাই তেনেকে ঠিক আছে তো যাসুন পরীক্ষা হলত ব গৈছুন কিবা হলে মই আছো যা সেইটো ধরনের কোয়া কারণে সাকে মই তেনেকে আজি বিএড করে আপনার সম্মুখত এগারী শিক্ষয়িত্রী হয়ে দেখা দিব পাৰিছো গতিকে সেইখিনিতে মোর অভিভাবক হিসাবে সাকে মোর মা পাপায় সেইখিনি ভাল কাম করে গেল বা ভাল দিকটো সেই সময় ধরে ললে যেটো কারণে আজি মই এইখিনি কব পরাক সম্ভব গতি কথাখিনি আপনাদেরকেও ভাবি চাব আর মই সন্তানক মরম নকরবলে কেতিয়াও নকও কমফর্ট দিবলে কেতিয়াও নকও কিন্তু অতিমাত্রাটো সকলোরে বেয়া আর এই বিশেষকৈ নেগেটিভ চা আর সন্তুষ্ট নোহা এইটো খাম নে এইটো পিন্ধিম নে ইয়ালে যাম নে আমুকক মাতিম নে একদম নকরব সেই শিশু লাস্টত সেই শিশুটি আপনার কারণেই অশান্তির বাঁহ হয়ে পড়ব মানে আজি আপুনি করাইছে যে এইটো নকরবা সেইটো নকরবা ইয়ালে নাযাবা সেইটো নকরবা কিন্তু সময়ত লাস্টত আপনাদের লো আপনার বিহেভিয়ার লো সন্তুষ্ট নোহা হয়ে উঠবগে পড়ে গতি কথাবর একদম সরু সরু কিন্তু ভাবি চাব কথা কবলে পালে জানেই মুখ বন্ধ নহয় হয়তো ভিডিওটি দীঘল হয়ে গেল আর আশীর্বাদ করব ময়ও যাতে এগারী ভাল অভিভাবক হব পারো ছালী ডাঙর হয়ে গতি বিভিন্ন সময় আপনার দিহা পরামর্শ সহায় সহযোগিতার আমাকো প্রয়োজন হব গতি আহক লেটস ওয়ার্ক টুগেদার টু মেক দিস ওয়ার্ল্ড এ বেটার প্লেস ফর লিভিং এই মন্ত্রে আমি আগুয়াই যাও আর অনুভবিস ওয়ার্ল্ড নতুন প্রজন্মর সদায় আছে আজির প্রজন্মই ভবিষ্যতের নাগরিক গতি আমি এখন সুন্দর পৃথিবী গড়ার ক্ষেত্র যিমানখিনি পারি কন্ট্রিবিউট করবলে চেষ্টা করি আপনার সহায় সহযোগিতা সদায় পাই থাকলে আমি নথয় আনন্দিত হম ধন্যবাদ আজিরে আছো শুভরাত্রি।